সদৌ বি টি আৰ বাঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যন ওদালগুৰি জিলা সমিতি খৈৰাগুৰিত প্ৰেছ মিট। সদৌ বি টি আৰ যুৱ ছাত্ৰ ফেডাৰেশ্যনৰ কেন্দ্ৰীয় সমিতি সম্পাদক শুভজিৎ সূত্ৰধৰ বুলি নিজকে কয় বাঙালী জাতিক বিভাজন কৰিব বিচৰা কাৰ্যক সদৌ বি টি আৰ বাঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যনৰ ওদালগুৰি জিলা সমিতিয়ে শনিবাৰে সন্ধিয়া তেওঁৰ বিৰুদ্ধে এক সংবাদ মেল আয়োজন কৰে খৈৰাগুৰিত। স্বয়ম্ভূ শুভজিৎ সূত্ৰধৰে ভুৱা সংগঠনৰ নাম লৈ ৰাজনৈতিক দল ইউ পি পি এলৰ হৈ প্ৰচাৰ চলাই অহা কাৰ্যত তীব্ৰ ভাষাৰে গৰিহণা দিয়ে আৰু এনে কাৰ্যৰ পৰা আঁতৰি থাকিবৰ কাৰণে সংগঠনটোৱে আজি সকীয়াই দিয়ে। সদৌ বি টি চি বঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যনৰ কোনো কেন্দ্ৰীয় কমিটিৰ সাধাৰণ সম্পাদক তেওঁ নহয় আৰু তেওঁ কেন্দ্ৰীয় কমিটিৰ সাধাৰণ সম্পাদক হিচাপে তেওঁ ওদালগুৰি জিলাৰ একমাত্ৰ ওদালগুৰি জিলাতহে তেওঁ বাতৰিত প্ৰকাশ কৰিছে যে তেওঁ ওদালগুৰি জিলাৰ বেংগলী যুৱ ছাত্ৰ ফেডাৰেশ্যনে মুকলি সমৰ্থন কৰিছে। ঠিক একেজন ব্যক্তিৰ নামে যোৱা 25 নৱেম্বৰ তাৰিখে খৰিয়াবাৰীৰ অঞ্চলত এটা মাইকিং হয়, প্ৰচাৰ হয় যে কোনো এটা বিশেষ ৰাজনৈতিক দলৰ এক গণসমাৱেশ খৰিয়াবাৰী ঠাকুৰীয়াপাৰা স্থিত দুৰ্গা মন্দিৰ প্ৰাংগণত অনুষ্ঠিত কৰা হ'ব আৰু সেই ব্যক্তিজন সদৌ বি টি চি বঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যনৰ কেন্দ্ৰীয় সাধাৰণ সম্পাদক বুলি প্ৰচাৰ হয়। প্ৰথম কথা, শুভজিৎ সূত্ৰধৰ যিজন ব্যক্তি, সেই ব্যক্তিজন সদৌ বি টি চি বঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যনৰ কোনো কেন্দ্ৰীয় কমিটি, কোনো জিলা কমিটি, কোনো আঞ্চলিক কমিটি বা কোনো শাখা কমিটিৰ বা কোনো শাখা কমিটিৰ প্ৰাথমিক সদস্য নহয়, সেইটো আমি আপোনালোকক আগত জনাই দিলোঁ। আমাৰ সদৌ বি টি আৰ বঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যনৰ সম্পাদক সন্মানীয় আমাৰ ৰজগোপাল চৰকাৰ ডাঙৰীয়া, তেওঁ ঘৰ বিজনী চিৰাঙত। কিন্তু কথা হ'ল, নিৰ্বাচনৰ আগমুহূৰ্তত আমি বহু কিবা কিবি দেখা পাওঁ। নিৰ্বাচনৰ আগমুহূৰ্তত এনেকুৱা স্বয়ম্ভূ সংগঠন বহুত আহি আমাৰ মাজত ওলাই পৰে। এই স্বয়ম্ভূ নেতা শুভজিৎ সূত্ৰধৰে অতি সোনকালে আমাক সদৌ বি টি চি বঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যনৰ আগত ক্ষমা খুজিব লাগে যে তেওঁ কি উদ্দেশ্য, কি ৰাজনৈতিক উদ্দেশ্য বা ব্যক্তি উদ্দেশ্য বা কি ষড়যন্ত্ৰত লিপ্ত হৈ সদৌ বি টি চি বাঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যনৰ সন্মানীয় এটা পদ, কেন্দ্ৰীয় কমিটিৰ সাধাৰণ সম্পাদকৰ পদৰ নাম লৈ তেওঁ নিৰ্বাচনী প্ৰচাৰ চলাই আছে বা বিভিন্ন আমাৰ বেংগলী গাঁওসমূহত তেওঁ গৈ নিজকে এটা ৰাজনৈতিক দলৰ হৈ প্ৰচাৰ অভিযান চলাইছে। তাতে আমাৰ কি পৰিলক্ষিত হৈছে, এইটোৱে হৈছে যে আমাৰ বেংগলী সমাজখনক এক বিভাজনৰ সৃষ্টি কৰিব ওলাইছে। সদৌ বি টি চি বঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যনে আমি তীব্ৰ ভাষাৰে গৰিহণা দিওঁ আৰু অনাগত দিনত এনেবোৰ কাৰ্যত লিপ্ত নহ'বলৈ তেওঁক আমি আহ্বান জনাওঁ।